শতিকাত মই যেতিয়া পৰমাত্মাৰ পৰিপূৰ্ণতা লাভ কৰিছিলোঁ আৰু ঈশ্বৰে মোক দীক্ষা দিবৰ বাবে মাতিছিলে মহিলা হিচাপে, সেয়া বৰ এটা ভাল কথা নাছিলে, বৰ গ্ৰহণীয় নাছিলে। মই তাৰ বিষয়ে অজ্ঞ আছিলোঁ। মই মাথো ঈশ্বৰক অনুসৰণ কৰিব বিচাৰিছিলোঁ। মই সঁচাকৈয়ে মোৰেৰে কাম কৰা নাছিলোঁ। মই মাত্ৰ অনুভৱ কৰিছিলোঁ যে ঈশ্বৰে মোক এয়া কৰিবৰ বাবে আহ্বান জনাইছে। সেয়ে মই অতি উৎসাহিত হৈছিলোঁ আৰু মোক গীৰ্জাঘৰ এৰিবলৈ কোৱা হ'ল। আমি আমাৰ প্ৰায়খিনি বন্ধুবৰ্গকে হেৰুৱাই পেলাইছিলোঁ আৰু কেইজনমানে হয়তো লগত আছিলে পৰিয়ালৰো বহুকেইজন আছিলে। গোটেই পৰিয়াল বহুদিনৰ মূৰত একেলগ হৈছিলে কাৰণ তেওঁলোকে মোক বুজিব পৰা নাছিলে। আৰু মই এক অদ্ভুত কাম কৰি পেলাইছিলোঁ। মই মাত্ৰ সামান্য বেলেগ কিবা এটা কৰিছিলোঁ, তাৰ বাবে মই মূল্য ভৰিবলগীয়া হৈছিলে আৰু অতি সোনকালে ভৰিব লগা হৈছিলে। মোৰ দৰে পৰিস্থিতি এটাত বৰ্তি থকাটো ইমান সহজ নহয়, বিশেষকৈ যেতিয়া তোমাৰ বিষয়ে খবৰ কাগজত কিবা এটা প্ৰকাশ হয় আৰু তুমি জানা যে সেইটো সঁচা একেবাৰে নহয় আৰু ঈশ্বৰে তোমাক ক'ব নিজকে ৰক্ষা কৰিবলৈ চেষ্টা নকৰিবা। যেতিয়া আমাৰ বিষয়ে কিবা কোৱা হয়, কেতিয়াবা মানুহে কয় তুমি টেলিভিশ্যনত সোমাই সঁচা কথাটো কিয় নোকোৱা, গোটেই বিশ্বৰ লগত কথা পাতা আৰু ঈশ্বৰে আমাক সেয়া কৰিবলৈ নিদিয়ে। কেতিয়াবা হয়তো মই কিবা এটা ক'ব পাৰিলোহেঁতেন যদিহে মই অনুভৱ কৰিলোহেঁতেন যে মানুহে সেয়া জনা উচিত, কিন্তু তাৰ এক মূল্য দিব লাগিব। হে প্ৰভু, অ' হে যীশু, অ' মোৰ মনত আছে কেনেদৰে মই বিচনাত পৰি দুখ কৰি আছিলোঁ আৰু আশা কৰিছিলোঁ যে বিচনালৈ যোৱাৰ সময় আৰু আন কোনোবাই বাৰু এনে অনুভৱ কৰেনে? বাৰু যিয়ে হওক, এইটো এনেকুৱা হয় জানো, বাৰু হ'লে লৈয়া, মই এতিয়া সুখী, মই শান্ত, মই ফূৰ্তিবান, মই মোৰ জীৱনটো ভাল পাওঁ, মই জানো যে মোৰ পুনৰ্জন্ম হৈছে, পৰমাত্মাৰ সৈতে বিলীন হৈছোঁ স্বৰ্গলৈ যোৱাৰ পথত, মই মোৰ জীৱনক লৈ কিবা এটা কৰি আছোঁ যিটো অতি ফলপ্ৰসূ হৈছে। সেই সময়ত মই মোৰ বন্ধুবোৰ ব্যৱহাৰ কৰিবলগীয়া হৈছিলে, সেই সময়ছোৱাত মই অকলশৰীয়া আছিলোঁ, কিন্তু এতিয়া মোৰ বন্ধুৰ বৰ্গ ঢেৰ। যীহুচুৱাই কৈছিলে তুমি সেৱা কৰিব পৰা সকলো প্ৰকাৰৰ দেৱতা আছে, কিন্তু মোৰ ঘৰত মোৰ ঘৰত মই তেওঁকহে পূজা কৰোঁ। আমি খ্ৰীষ্টান হোৱাৰ বাবে কেতিয়াও লজ্জিত নহ'বা। সেয়েহে মই কেতিয়াও মানুহক এনে কৰিবলৈ নিদিওঁ। যেতিয়া মই সময় পাওঁ মই পৰিৱৰ্তন অনাবলৈ ভাল পাম। মই মানুহবোৰক সদায় কওঁ, যদিহে যীশুক পাব বিচাৰিছা তেন্তে এতিয়াই উঠি বহা, আৰু যদিহে তুমি এতিয়া সেই পদক্ষেপ নোলোৱা তেন্তে তুমি পৃথিৱীৰ পৰা আৰু এক সুযোগ কেতিয়াও নোপোৱা। গতিকে আজি সিদ্ধান্ত কৰাৰ দিন আৰু মই তোমাক সুধিছোঁ, তোমালোকে জীৱনত কিবা এৰা ধৰা কৰিছানে? যদি কৰিছা তেন্তে এইটো কৰা বাদ দিয়া। ঈশ্বৰৰ বাবে আন মানুহবোৰৰ দৰে নাভাবিবা, তুমি তেওঁলোকতকৈ অধিক শ্ৰেষ্ঠ বুলি নাভাবিবা, কিন্তু নিশ্চিত ৰূপত বুজি লোৱা যে আমি সকলো একেযোৰ চকুৰ তলতে বাস কৰি থাকোঁ, ঈশ্বৰে সকলো দেখি থাকে। জুৱেল 3:14 বাইবেলত কৈছে বহু লোক সিদ্ধান্ত ভূমিত আছে, আৰু মই ভাবোঁ যে মই অকল আজিয়েই বিষয়ে ভবা নাই, যেতিয়া মই বাৰ্তাটো তৈয়াৰ কৰিছিলোঁ এই হেজাৰ বিজাৰ মানুহৰ কথা মই ভাবিছিলোঁ যি এতিয়া টেলিভিশ্যনত চাই আছে। তুমি সিদ্ধান্ত ভূমিত থাকিব পাৰা তুমি কিবা এটা কৰিবলৈ ল'ব পাৰা, কিন্তু ভিতৰে ভিতৰে তুমি জানা যে সেয়া শুদ্ধ নহয়, তুমি জানা যে সেয়া শ্ৰেষ্ঠ নহয়, তুমি জানা যে সঁচাকৈ ঈশ্বৰে বিচৰা ধৰণৰ নহয়, কিন্তু ই তোমাৰ বাবে সুবিধাজনক, ই তুমি বিচৰা বস্তুবোৰ সোনকালে আনি দিব, ঈশ্বৰৰ বাবে অপেক্ষা কৰি থকা সময়কণতকৈ আগত। সেয়েহে তুমি এৰা ধেৰা কৰিবলৈ আগ্ৰহী আৰু আন 10 জনে কৰাৰ দৰে সেয়া কৰা, আৰু মই আজি কৈছোঁ তেনে নকৰিবা, এৰা ধৰা নকৰিবা, ঈশ্বৰলৈ অপেক্ষা কৰা, কাৰণ তাৰ পৰাহে প্ৰকৃত উন্নতি হয়। মোৰ খুব মন আছিলে মণ্ডলীত সোমাই দেখে দেখে দীক্ষা দি ফুৰিবলৈ, আৰু ঈশ্বৰেও মোক সেয়া দিছিলে, আৰু সেয়া যি লক্ষণ আছিলে মানে সেয়া মোৰ মাজত সোমাই আছিলে আৰু আৰম্ভ কৰিবলৈ মই ব্যগ্ৰ হৈ আছিলোঁ। আৰু মই অত তত অলপ অলপকৈ কাম আৰম্ভ কৰিছিলোঁ, আৰু এয়া ইমান সহজ নহয় যেতিয়া তুমি বহু বছৰ ধৰি অলপ অলপহে পাই থাকা আৰু তাতকৈ ডাঙৰ কিবা এটাৰ বাবে আশা কৰি থাকা। আৰু তাৰ পাছত কেলিফৰ্ণিয়াৰ এটি অনুষ্ঠানলৈ নিমন্ত্ৰণ পালোঁ আৰু দেৱ আৰু মই প্ৰথম ইমান দূৰলৈ গৈছিলোঁ, সেয়ে বহুত উৎফুল্লিতও আছিলোঁ। তাতে এজন মানুহে আহি ক'লে যে মই আপোনাৰ মণ্ডলীক অলপ অনুকৰণ কৰোঁ আৰু মই আপোনালোকৰ মেনেজাৰ হ'বলৈ ভাল পাম, আৰু
মই আপোনালোকক প্ৰতিশ্ৰুতি দিব পাৰোঁ যে কম সময়ৰ ভিতৰতে মই পৃথিৱীত আপোনালোকৰ নাম চিনাকি কৰাই দিম আৰু মই আপোনালোকৰ বক্তৃতানুষ্ঠান পাতিম, অমুক কৰিম, তমুক কৰিম ইত্যাদি কিবাকিবি কিবাকিবি। নাভাবিব যে মই সেয়া কৰিব নিবিচাৰিম, কাৰণ মই ভাবিছিলোঁ এনেকুৱা পৰিস্থিতিত আমি ভাবিবলৈ লোভ কৰোঁ। হয় এয়াই ঈশ্বৰে এয়াক পঠিয়াইছে, ঈশ্বৰৰ উত্তৰ এয়া। কিন্তু তেতিয়া সেইদিনা দুপৰীয়া জিৰাবৰ বাবে মই বিচনাত পৰিলোঁ। মই মোৰ অন্তৰাত্মাৰ পৰা শুনিলোঁ, এনে নকৰিবা, এনে নকৰিবা। আৰু মই ঈশ্বৰে কোৱা শুনিলোঁ যে এনে নকৰিবা, যদিহে তুমি অপেক্ষা কৰা তেন্তে মই তোমাৰ মেনেজাৰ হ'ম। আৰু মই জনাম মানুহক যে তুমি কোন হয়। আৰু যেতিয়া মই পুনৰবাৰ ভাবিলোঁ, মই বুজিলোঁ যে মই মোৰ সিদ্ধান্তৰ পৰা এখোজ পিছ পৰি আছিলোঁ। আমি পৰমাত্মাৰ লগত বিলীন হ'বলৈ প্ৰস্তুত থাকিব লাগিব আৰু কিবা এটা পৰিত্যাগ কৰিব লাগিব। যদিহে বিচৰা ৰাস্তাটো ভুল, তেন্তে ঈশ্বৰৰ বাবে অপেক্ষা কৰা। আমি সকলো আব্ৰাম আৰু ছাৰাৰ মাজত কি হৈছিল, কেনেদৰে তেওঁলোকে ঈশ্বৰৰ এক প্ৰতিশ্ৰুতিৰ বাবে অপেক্ষা কৰিছিলে, সেয়া সোনকালে নহাৰ বাবে তেওঁ এক বুদ্ধি ভাবি পাইছিলে। মহিলাসকল বুদ্ধিত ভাল, স্বামীৰ লগত কথা পাতি সৈমান কৰোৱাত তেওঁলোক সঁচাকৈয়ে পাৰ্গত। আমি জানো ইভে কেনেদৰে আদামৰ লগত আপেলটো ভগাই খোৱাৰ কথা পাতিছিলে, কিন্তু মই এতিয়া ইভক দোষাৰোপ কৰা নাই। আদাম নিজেই দোষী হ'ব লাগে, কিন্তু আমি এতিয়া এইবিলাক কথা নাপাতাই ভাল। তোমালোকৰো ছাৰ আনকি মই ইয়াত আৰম্ভ কৰাৰ বাবে সময় নাই। ছাৰাই তেওঁৰ স্বামীৰ লগত হাত ধৰা লিগিৰিজনীক উপপত্নীৰ ৰূপত গ্ৰহণ কৰাৰ কথা পাতিছিলে। তেওঁ লিগিৰিজনী সন্তান সম্ভৱা হোৱাটো বিচাৰিছিল যাতে তেওঁ এক সন্তান পাব পাৰে। আৰু ঈশ্বৰলৈ অপেক্ষা কৰি কৰি তাই ভাগৰি পৰিছিলে। যিয়েই নহওক লাগিলে, আমাৰ সকলোৰে জীৱনত এনে এক সময় আহে যেতিয়া আমি তৎক্ষণাত কিবা এটা কৰি পেলোৱাৰ সুযোগটো লাভ কৰোঁ। আৰু সেয়েহে মই কওঁ, তোমাৰ চাকৰিত উন্নতি পাবৰ বাবে আনে কৰাৰ দৰে তুচ্ছ কামবোৰ কেতিয়াও নকৰিবা। আৰু তুমি মানুহবোৰক উপহাৰ আৰু বন্ধুত্বপূৰ্ণভাৱেৰে কথা নাপাতানে যেতিয়া তুমি অনুভৱ কৰা যে সেই মানুহজনে তোমাক আকাংক্ষিত স্থানলৈ নিব পাৰিব? শুনা, যদিহে ঈশ্বৰে তোমাক সেই স্থানত নথয়, তেন্তে তুমিও সেই স্থানত থাকিব নিবিচাৰা, কাৰণ তুমি নিজক য'ত ৰাখা তাতে ৰাখিব লাগিব। কিন্তু যদিহে ঈশ্বৰে ৰাখে, তেন্তে তেওঁৱেই ৰাখি থাকিব আৰু ঈশ্বৰে বিচৰা মতেহে কামটো হ'ব। আমি আৰু যেতিয়া তোমাৰ চাকৰিৰ উচ্চ বিষয়ে তোমাৰ আস্থাৰ লগত এৰা ধৰা কৰিবলগীয়া কোনো কাম কৰিবলগীয়া হয় আৰু তুমি তাক সুখী কৰিবলৈ যাওঁতে আন কাৰোবাক দুখ দিবলগীয়া হয় আৰু হয়তো তুমি তোমাৰ পৰিয়ালৰ লগত সময় কটাব নোৱাৰা বা গীৰ্জালৈ যাব নোৱাৰা হ'লা, কাৰণ তুমি তেওঁক সুখী ৰাখিব লাগে, সেই সময়তে তুমি ক'ব লাগে, জানানে ঈশ্বৰ, মই মাথোঁ এজন খ্ৰীষ্টান আৰু সহবিশ্বাসীসকলৰ লগত থাকিবলৈ আৰু ঈশ্বৰৰ ঘৰত থকাটো খুব প্ৰয়োজনীয়। কিন্তু মই ইয়াত থাকি ভাল পাওঁ, মই এই চাকৰিটো ভাল পাওঁ আৰু মই ইয়াত থাকিব বিচাৰোঁ। আৰু মই কোৱা নাই যে এইটো দেওবাৰেহে হ'ব লাগিব, কিন্তু তোমাৰ সময়ৰ প্ৰতিটো মিনিটতে তোমাৰ চাকৰিটোৰে বেমেজালি কৰোৱাব নোৱাৰা। মানে বহুত মানুহে মোক কয়, মই ভাল মানুহ কিছুমানক চিনি পাওঁ যি ঈশ্বৰক বিশ্বাস কৰে, কিন্তু ঈশ্বৰৰ বাবে তেওঁলোকৰ হাতত সময় নাথাকে, তেওঁলোক নিজৰ ব্যৱসায়ৰ লগত খুবেই ব্যস্ত। যদিহে তুমি জীৱনত ঈশ্বৰক প্ৰথমে ৰাখা, ঈশ্বৰৰ ৰাজ্য আৰু তেওঁৰ শুদ্ধতাক মনত পেলোৱা, তোমাৰ লগত বহুতো বস্তু যোগ হ'ব আৰু এনেদৰে হৈ যাব, বহুতো বস্তু লগ হ'ব। আজি মই অলপ সতেজ আৰু সফল অনুভৱ কৰিছোঁ। তুমি জীৱনত দুই প্ৰকাৰৰ যাতনাৰ মাজেৰে যাবলগীয়া হ'ব পাৰে। এটা হ'ল সেই দুখ আৰু কষ্ট যেতিয়া তুমি ঈশ্বৰক প্ৰথম স্থান দিয়া, বিশ্বাস কৰা তুমি দুখিত হ'বা, তোমাৰ ওচৰত কি আছে মোক নালাগে। পৃথিৱীৰ সবাতকৈ দুখী মানুহবোৰৰ মাজৰ কেইজনমান হৈছে সকলোতকৈ ধনী আৰু বিখ্যাত মানুহ। আমি সকলোৱে সেয়া জানো। গতিকে বাহিৰত আমাৰ কি আছে সেয়া জৰুৰী নহয়, আমাৰ মাজত কি আছে সেইটো দৰকাৰ। আমি আমাৰ মগজুটোক পূজা কৰিব নালাগে আৰু চিন্তাবোৰ ধৰি থাকিব নালাগে। মই ভাবোঁ, মই ভাবোঁ, মই ভাবোঁ, মই ভাবোঁ, মই কওঁ, শুনা
মুখ বন্ধ করা আর ঈশ্বরে কি কৈছে শুনা। তুমি কৰিবলৈ লোৱা কামটোৰ বিষয়ে ঈশ্বৰে কি কয়? কৰিন্থীয়বিলাকৰ প্ৰতিপত্ৰ 2:12 ঈশ্বৰক 1 নম্বৰ হিচাপে নিৰ্বাচন কৰিলে আমি যাতনা ভুগিবলগীয়া হ'ব পাৰে, কিন্তু তেনে যাতনাৰ পৰা এক সুখ পোৱা যায়। এতিয়া মই পৃথিৱীৰ আত্মাৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ, লগতে পৃথিৱীৰ দৰ্শন, পৃথিৱীৰ জ্ঞান ইত্যাদি। আৰু এতিয়া আমি পৃথিৱীৰ আত্মা লাভ কৰা নাই, কিন্তু সেই শুভ আত্মা যি ঈশ্বৰৰ পৰা আহিছে আৰু আমি বুজা উচিত, আৰু ঈশ্বৰে পঠোৱা ঐশ্বৰিক সহায় আৰু আশীৰ্বাদবোৰৰ শলাগ লোৱা উচিত। গতিকে আমাৰ পৃথিৱীত আত্মা আমাৰ মাজত নাই, কিন্তু আমাৰ পৰমাত্মা আছে, জাগ্ৰত ঈশ্বৰ আছে। আৰু এইটো কথা কোনোবাই বুজিব পাৰিছেনে যে হে কিমান সুন্দৰ? আৰু আমাৰ ওচৰত পৃথিৱীৰ আত্মাটো নাই, কোনোবাইতো বুজিব পাৰিছেনে কিমান সুন্দৰ? আমাৰ মাজত পৃথিৱীৰ আত্মা নাই, কিন্তু আমাৰ মাজত পৰমাত্মা আছে, আৰু এইটো আমি বুজি পাওঁ। একেটা অধ্যায়ৰে 14 আৰু 15 নম্বৰ গদ্যটো চাওঁ। কিন্তু প্ৰাকৃতিক আৰু অনাত্মা মানৱ এজন পৃথিৱীৰ মানুহ যাৰ ঈশ্বৰ নাই, উপহাৰবোৰক আদৰণি নজনায় আৰু স্বীকাৰ নকৰে আৰু শিকা আৰু জোহনৰ প্ৰতিপ্ৰকাশিত বাক্য গ্ৰহণ নকৰে, কাৰণ সেইবোৰ তেওঁৰ বাবে অমূলক। তেওঁ সেইবোৰ জানিবলৈ সক্ষম নহয়, বুজিবলৈ আৰু সেইবোৰ লগত উন্নত কৰিবলৈ সক্ষম নহয়। পৃথিৱীৰ অবিশ্বাসী মানুহ এজনক তুমি ধনবোৰ কিয় এৰি দিলা বুজাবলৈ চেষ্টা কৰিব পাৰা? মোৰ মনত আছে এজন ব্যৱসায়ীয়ে মোক কৈছিল যে তেওঁ মোক সহায় কৰিছে আৰু মই তেওঁৰ বাবে কাম কৰিছিলোঁ, আৰু মোৰ আৰু দেৱৰ কৰবোৰৰ বিষয়ে মই তেওঁৰ পৰা কিবা জানিব বিচাৰিছিলোঁ। তেওঁ কৈছিলে, প্ৰথম তুমি বহুত পইচা দিছা। তেওঁ বুজা নাছিলে, তোমাৰ মানুহবোৰে বুজি নাপায় তুমি কেইগৰাকীমান মহিলাৰ লগত কথা পাতিবলৈ ভ্ৰমণ আৰু হোটেলৰ বিলত ইমান পইচা কিয় খৰচ কৰিছা। অকল সেয়াই নহয়, এনে মানুহ যি আধা সময় তোমাক চিঞৰি থাকে, তেওঁলোকে এইবোৰ একেবাৰে নুবুজে। আমিও পৃথিৱীয়ে আমাক বুজি পাব বুলি আশা কৰা বন্ধ কৰা উচিত। কাৰ্যালয়ত মানুহবোৰে তোমাক বুজি পাব বুলি আশা কৰাটো বন্ধ কৰা। তোমাৰ সম্বন্ধীয় লোকসকলে তোমাক বুজি নাপায়, কিন্তু তুমি তেওঁলোকক বুজিবা, কাৰণ তুমি সেই ঠাইত আছিলা। গতিকে তুমি অলপ সহমৰ্মিতা পাব পাৰা। আৰু বচন 15-ত কৈছে, কিন্তু আত্মিক মানুহ সেয়া হ'লো আমি, আৰু এয়া তেওঁ কেনেকৈ জীয়াই থাকে আৰু তেওঁ নিজৰ মূৰৰ ওপৰত নাথাকে, তেওঁ ভাৱনাবোৰৰ অনুযায়ী তেওঁ সকলো চেষ্টা কৰি চায়, তেওঁ পৰীক্ষা কৰে, তেওঁ বিচাৰি খুচৰি চায়, তেওঁ ইয়াৰ বিষয়ে প্ৰশ্ন সোধে আৰু সকলো বিচাৰ কৰে। যেতিয়া কেলিফৰ্ণিয়াত সেই মানুহজনে আহি ক'লে যে মই তোমাক কেইমাহমানৰ ভিতৰতে বিখ্যাত কৰিম, মই মূৰটোৰ মতে যোৱা হ'লে তেতিয়াই স্বাক্ষৰ কৰি দিলোঁহেঁতেন, কিন্তু যেতিয়া মই বিচনাত বাগৰ দিলোঁ মই অলপ বেলেগভাৱে অনুভৱ কৰিলোঁ। মই ঈশ্বৰৰ সহমত বিচাৰিছিলোঁ, তেওঁৰ সময় আৰু তেওঁৰ ধৰণেৰে হোৱা বিচাৰিছিলোঁ। মই ঈশ্বৰৰ সহমত বিচাৰিছিলোঁ, তেওঁৰ সময় আৰু তেওঁৰ ধৰণেৰে হোৱাটো বিচাৰিছিলোঁ। মই ঈশ্বৰৰ ঘণ্টা হোৱাটো বিচাৰিছিলোঁ। কিমান মানুহ দুখিত তেনেকুৱা পৰিস্থিতিৰ পৰা বাবে যেতিয়া তেওঁলোকে এজন অবিশ্বাসীক বিয়া কৰায়। বাৰু মই এজন স্বামী পাইছোঁ, মই ভাবিছিলোঁ বিয়াৰ পাছত মই তেওঁক সলনি কৰিব পাৰিম। হে প্ৰভু, বিয়াৰ আগতে যদি তেওঁৰ এনেকুৱা কিবা এটা আছিলে যিটো তুমি বেয়া পোৱা, বিয়াৰ পাছত সেয়া আৰুহে বেয়াৰ ফালে ঢাল খাব। সেয়ে তুমি এতিয়া তোমাৰ আস্থাৰ অভ্যাস কৰিব লাগিব আৰু তুমি নিজে মাতি অনা বস্তুবোৰৰ পৰা আঁতৰি যাব নোৱাৰা। কালি মই ভাবিছিলোঁ যেতিয়া মই লোভী আৰু অনৈতিক মানুহবোৰৰ লগত নাখাবলৈ বক্তৃতা দি আছিলোঁ, মই ভাবিছিলোঁ মই উভতি গৈ কোৱা ভাল যে মই এতিয়া তোমাক স্বামীৰ লগত আহাৰ কৰিবলৈ মানা কৰা নাই, ঘৰলৈ গৈ নক'বাকৈ মই তোমাৰ লগত আৰু খাব নোৱাৰোঁ। এইটো কথা নাভাবিবা যে মই তোমাৰ লগত আৰু খাব নোৱাৰোঁ বুলি ক'লে ঠিক হৈ যাব।
পুরুষসকলেও একেটাকৈ করে আর এগারী ধুনিয়া মহিলাক দেখা পায়, বিশ্বাসী নহয়, কিন্তু ভাবে আর ভাবে ভাবে আত্মার নেতৃত্ব সিদ্ধান্ত লো। আর হয় যদিহে তুমি কিবা বিচরা বস্তু আছে, মোক এটু লাগে, মোক এটু লাগে, মোক এটু লাগে, আর তুমি না কোয়া কারণ তুমি বিশ্বাস করা যে ঈশ্বরে না কোয়া যে লাগিছে, তেন্তে তোমাক জনাও যে তোমার দেহায় বহুত কষ্ট পাব আর তোমার বাবে খুব বেদনাদায়ক হব, কিন্তু এটা বড় বঢ়িয়া ঘটনা হব। তুমি নিজের আকাঙ্ক্ষাক যেতিয়া জয় করে ঈশ্বরক হা বলে কবলৈ শিকিবা আর তোমার পুরস্কার উভতি আহিব, তোমার পুরস্কার আহিবই। আব্রাম আর সারা ঈশ্বরের ইচ্ছাক বহু বছরের বাবে নুমাই পেলাইছিল আর আমি এতিয়াও ইসমাইলক লৈ ব্যস্ত হয়ে আছো, তেওঁলোকে মাত্র আর অল্প দেরি অপেক্ষা করব লাগিছিল আর কব লাগিছিল যে হে ঈশ্বর, মই আর ভুগিব নোৱাৰো, যদি হেয়া তুমি নহয় তেন্তে তোমার অবিহনে ময়া করব লাগিব। বাৰু পিতৰৰ প্ৰথম পত্ৰ 4:1-5 এয়া অতিকৈ প্ৰয়োজনীয় পুথি, যদিহে তুমি এতিয়ালৈকে এইবোৰ পঢ়া নাই, এইবোৰ খুবেই ভাল। যিহেতু খ্ৰীষ্টে তোমাৰ মাংসত আমাৰ বাবে যাতনা সহি গৈছিলে, তুমিও নিজকে একে চিন্তাৰে সুসজ্জিত কৰি লোৱা, তাৰ মানে প্ৰতিদিনে তুমি নিজক মানসিকভাৱে সময়তকৈ আগতে প্ৰস্তুত কৰি ল'ব লাগিব। কোৱা যে মই নাজানো পৃথিৱীৰ বিপক্ষে আজি মই কি কৰিম, মই নাজানো যে আজি কামত কি গণ্ডগোল কৰিম, কিন্তু মই এতিয়া সিদ্ধান্ত লৈছোঁ যে মই ঈশ্বৰক সন্তুষ্ট কৰাত অসফল হোৱাতকৈ ব্যক্তিগতভাৱে সহ্য কৰিম। বাৰু যদিহে তেওঁলোকে প্ৰথমতে ইয়াক কৰে তেন্তে এয়া এনেদৰেই যাব। তুমি নিজৰ লগত কথা পাতিব লাগিব, তুমি এক ৰাজসিক জীৱন যাপন নকৰা কাৰণসন্মতভাৱে তুমি কৰিব লাগিব। কেইবছৰমান ধৰি কাৰণসন্মত ভাৱটো মোৰ অভিধানত এক ডাঙৰ শব্দ হৈ পৰিছিলে। মই ৰাতিপুৱা শুই উঠিও কাৰণসন্মত লোকক ভাল পাওঁ, কাৰণৰ বাবে মই প্ৰাৰ্থনা কৰোঁ, মই পঢ়া শুনা আৰু ঈশ্বৰৰ লগত সময় কটোৱা উদ্দেশ্যৰ বাবে কৰোঁ, মই উদ্দেশ্যৰ বাবে মানুহৰ লগত ভাল হৈ থাকোঁ, কিন্তু সেই মানুহবিলাকক ক্ষমা কৰোঁ যি উদ্দেশ্যৰ বাবে মোৰ বিষয়ে মিছা কথা কয়। মই কেনেকুৱা অনুভৱ কৰিছো নুসুধেও, কাৰণ বহু সময়ত মই একো ভাল অনুভৱ নকৰোঁ, কিন্তু অনুভৱবিলাকতকৈ আমি ডাঙৰ, আমি পুনৰ্জন্ম পাইছোঁ, আত্মপূৰ্ণ জাগ্ৰত আৰু ঈশ্বৰ বিশ্বাসী, আমি কেনে অনুভৱ কৰিছোঁ আৰু কি বিচাৰোঁ এইবোৰ লৈ জীয়াই থাকিব প্ৰয়োজন নাই। এটা কথা কওঁ, তুমি একো নোহোৱাকৈ থাকিব পাৰা, কিন্তু ঈশ্বৰৰ অবিহনে থাকিব নোৱাৰা। মই কৈছো তুমি একো নোহোৱাকৈ থাকিব পাৰা, কিন্তু ঈশ্বৰৰ অবিহনে থাকিব নোৱাৰা। তেওঁ মোৰ কৰণীয়বিলাকৰ একেবাৰে ওপৰত আছে, তেওঁ মোৰ থাকিবলগীয়া বস্তুবোৰৰ ওপৰত আছে। মনত ৰাখিবা, তুমি লোভৰ বশৱৰ্তী হোৱাৰ কোনো প্ৰয়োজন নাই, যদিও তোমাৰ শৰীৰৰ সকলো অনুভৱে প্ৰয়োজন আছে বুলি কয়। তোমাৰ প্ৰয়োজনীয়খিনি ঈশ্বৰে তোমাক দিছে, ছয়তানক সম্বৰণ কৰি ঈশ্বৰক অৰ্পণ কৰিবৰ বাবে তোমালোকৰ লোভৰ বিষয়ে প্ৰশ্নবোৰৰ বাবে আজিও জিঞ্জাৰ আছে। ঠিক আছে, আমি আৰম্ভ কৰিব পাৰোঁনে? টেক্সাছৰ পৰা জেকলিনে লিখিছে আৰু কৈছে, লোভৰ বাবে চিন্তা হোৱা এক বান্ধোন হ'ব পাৰে নেকি, কাৰণ এই বিষয়ে চিন্তা কৰি থাকিলে তুমি ইয়াৰ লগত কেনেদৰে কাম কৰিব পাৰিবা, কাৰণ ই ইতিমধ্যে বুজা হৈ পৰিছে, জানেনে? মই লোভীয়া হওঁ বুলি অতি চিন্তা যে তুমি সেই লোভৰ বিষয়ে বেছিকৈ চিন্তা কৰা, গতিকে এনেকুৱাই লাগিছে মোৰ। এটা কথা নিশ্চিত যে আমি প্ৰকৃততে একো বিষয়ে চিন্তা কৰিব নিবিচাৰোঁ আৰু আমি সকলো বিষয়ে প্ৰাৰ্থনা কৰিব বিচাৰোঁ, গতিকে উত্তৰটো হ'ল ফিলিপিয়াবিলাকৰ প্ৰতি পত্ৰ 4:6-7 একেবাৰে বাবে চিন্তানিত নহ'বা, একোৰে বাবে মানে নিজৰ লোভৰ বাবেও চিন্তানিত নহ'বা, কাৰণ সেয়া আস্থা নহয়, আস্থা অবিহনে ঈশ্বৰক সন্তুষ্ট কৰা অসম্ভৱ, গতিকে একোৰে বাবে চিন্তান্বিত নহ'বা, কিন্তু সকলো বস্তুতে প্ৰাৰ্থনা কৰা আৰু কৃতজ্ঞতাৰ যোগেদি ঈশ্বৰক তোমাৰ অনুৰোধটো জনোৱা আৰু তেতিয়া বুজাবুজিৰ মাজেৰে পোৱা শান্তিকণ তোমাৰ হ'ব, গতিকে
তোমাৰ লোভৰ বাবে চিত্ৰান্বিত কেতিয়া নহবা আৰু মই এইটোকৈ কথাটো ঢিলা কৰিব বিচৰা নাই। মই পাত্তা নিদিয়াকৈ থাকিব নোৱাৰিলোঁ স্বভাৱটো আৰু ঈশ্বৰৰ আগত এই বিষয়ে স্থিৰভাৱে প্ৰাৰ্থনা কৰা আৰু তেওঁক জনোৱা যে তুমি ইয়াক নিজেই সম্পৰণ কৰিব নোৱাৰা আৰু সদায় ঈশ্বৰৰ সহায়ৰ প্ৰয়োজন আৰু সদায় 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 মই মানুহক কওঁ যে ঈশ্বৰৰ শব্দবোৰ সেই স্থানত পঢ়া য'ত তোমাৰ সমস্যা আছে। যদিহে এয়া যৌন সমস্যা তাত পঢ়া, যদিহে এয়া লোভ তাত পঢ়া, যদিহে এয়া খং তাত পঢ়া, আমাৰ সকলো সমস্যাৰ উত্তৰ হৈছে ঈশ্বৰৰ শব্দ। হয়, তেন্তে এয়া সঁচাই এক ভয়ৰ বিষয়। আমি এক বিশেষ অংশত তাৰ আগতে আমি ঈশ্বৰক অসন্তুষ্ট কৰিব নিবিচাৰোঁ। আমি ঈশ্বৰক ভাল পাওঁ আৰু তেওঁ অসন্তুষ্ট কৰিব নিবিচাৰোঁ, সেয়েহে সহজে ভয় খাওঁ। জানানে নহয়, মই যদি আকৌ এনে কৰোঁ, তুমি বুজিবলগীয়া কথাটো হ'ল যে যদিও তুমি আকৌ এনে কৰা, ঈশ্বৰে তোমাক তেওঁৰ লগত সম্পৰ্ক কৰাৰ আগেয়ে সেয়া জানিছিলা আৰু তুমি মুক্ত নোহোৱালৈকে তেওঁ তোমাৰ লগত কাম কৰি যাব আৰু সদায় কাম কৰিব। অঁ অঁ, তেন্তে এয়া সঁচাই এক ভয়ৰ বিষয়। আমি এক বিশেষ অংশত পৰাৰ আগতে ভয় কৰোঁ। তেওঁৰ মন আমাক সেই স্থানবিলাকত সহায় কৰিবলৈ, তেওঁ আমাক ভাল পায়। ঠিক আছে, এই প্ৰশ্নটো জাৰ্মানীৰ পৰা আহিছে আৰু কৈছে, আমি এক আহৰণ কৰা সমাজৰ মানুহে আৰু বাণিজ্যিক বিজ্ঞাপনৰ দ্বাৰা প্ৰভাৱিত, আৰু এয়া আমাৰ এক উদ্দেশ্যবিহীন জীৱনৰ দ্বাৰা আমি বস্তু কিনিব বিচাৰোঁ আৰু ভুল স্থানৰ পৰা সুখ পাব বিচাৰোঁ। গতিকে আপোনাৰ পৰামৰ্শনো কি সেই বিষয়ে আমাক অকণমান ক'বনে? বাৰু নিশ্চয়, এইটো এটা অনুশীলনৰ জৰিয়তে আহিব আৰু এই অনুশীলন সোনকালে আৰম্ভ কৰাটো উচিত যদিহে তুমি নিশ্চিত হ'ব বিচাৰা যে তোমাৰ সন্তানে বস্তুকৈ বেছি গুৰুত্ব নিদিয়ে। আৰু এইটো আজিৰ যুগৰ সমাজত সঁচাকৈয়ে বৰ কঠিন। বহুতো ল'ৰা ছোৱালী বিদ্যালয়ৰ সংগ চাপৰ কাৰণেও সিহঁতে ভাবে যে সকলোৰে ওচৰত থকা বস্তুবোৰ সিহঁতৰ ওচৰতো থাকিব লাগে। আৰু জানানে ইয়াৰ শ্ৰেষ্ঠ ব্ৰেণ্ড আৰু তাৰ শ্ৰেষ্ঠ ব্ৰেণ্ড ইত্যাদি কথাবোৰ, আৰু জানানে যে আমি সদায় আমাৰ সন্তানৰ প্ৰিয় বন্ধু হ'বলৈ চেষ্টা কৰাৰ প্ৰয়োজন নাই, আৰু আমি পিতৃ মাতৃ হোৱাটোও প্ৰয়োজন। আৰু পিতৃ মাতৃ হ'লে তেওঁলোকে সদায় তোমালোকৰ নিৰ্ণয় ভাল নাপাব। আৰু মই ভাবোঁ যে সন্তানক শিকোৱাটো প্ৰয়োজনীয় যে বস্তুবোৰ বস্তুহে আৰু সেইবোৰ ল'বলৈ সদায় ভাল লাগে, কিন্তু তোমাৰ আনন্দখিনি তাত নাই। গতিকে মই ভাবোঁ যে এইটো আহিব যিমানেই সোনকালে শিকাব পাৰি। আৰু মই মোৰ ছোৱালীজনীকো দেখিছোঁ সিহঁতৰ সন্তানৰ লগত, জানানে যে মাত্ৰ সিহঁতক জনাওঁ যে এইটো জীৱনৰ সবাতোতকৈ শ্ৰেষ্ঠ বস্তুটো নহয় আৰু এইটো মহান যে ঈশ্বৰে তোমাক আশীৰ্বাদ কৰিছে, কিন্তু এয়া জীৱনৰ সবাতোতকৈ শ্ৰেষ্ঠ বস্তুটো নহয়। আৰু এটা কথা যিটো মোৰ মতে কৰিব পাৰি, যাতে নিজৰ সন্তানে সকলোৰে লগত বিলাই থাকিবলৈ শিকে, কেতিয়াবা সিহঁতক দুখীয়া মানুহ থকা ঠাইলৈ লৈ গৈ সিহঁতৰ জীৱন প্ৰণালী আৰু পৃথিৱীত প্ৰয়োজনৰ গভীৰতাখিনি বুজিবলৈ সহায় হয়। আৰু সেইটো হয়তো কোনোবা নিজাববীয়াকৈ কৰা মণ্ডলী অথবা কোনো বেলেগ বেলেগ মণ্ডলীৰ লগত জড়িত হৈ ভিতৰৰ চহৰখনৰ পৰা এটা যাত্ৰা লৈ গৈ কৰিব পাৰি। কিন্তু মই মান্তি হওঁ যে তুমি সঁচাকৈয়ে কৰ্ম কৰিবই লাগিব। মই নাভাবোঁ যে এইটো এনে কিবা এটা যাৰ বাবে তুমি মাত্ৰ আশা কৰিব পাৰা যে তেওঁলোকৰ সেই স্থানত কোনো সমস্যা নাই। আৰু মই এই বস্তুবোৰৰ মাজেৰে বিচাৰি পাইছিলোঁ যি তোমাৰ মাংসপেশীক আলোড়িত কৰে, আৰু সেয়েহে যেতিয়া তুমি সিহঁতক প্ৰথমবাৰৰ বাবে পোৱা তুমি আশ্চৰ্য প্ৰকাশ কৰা। আৰু তাৰ পাছত বেছি সময় নাথাকে, মানে কেতিয়াবা এসপ্তাহতকৈ বেছি নহয়, যদিহে বস্তুটো তোমাৰ বাবে ইমান গুৰুত্বপূৰ্ণ নহয়। আমি আৰু যিবোৰ পাওঁ তাতকৈ আমি আনন্দবোৰ বিলাওঁ। আৰু আনটো কথা হৈছে এই সম্বন্ধবোৰে এই বিষয়ক য'ত আমাৰ জীৱনৰ বিভিন্ন স্থানত আমি লোভীয়া হওঁ সেইবোৰৰ বাবে ছবিবিলাকৰে আমি প্লাবিত হওঁ। সেয়া এক যৌন ছবিয়ে হওক বা খোৱা বস্তুৱে হওক, যেতিয়া তুমি স্বাস্থ্যসন্মত হোৱা খাদ্য আৰু বেলেগ কিবা আমি কেতিয়াবা নিজকে সেই বস্তুবিলাকৰ পৰা আশ্ৰয় দিব লাগে যিবোৰ আমাৰ বৰ্তমান জীৱনলৈ লোভ কঢ়িয়াই আনে, সেয়েহে আমি বৰ লোভীয়া হৈ উঠো। হয়, আমি নিশ্চিতভাৱে চোৱা বস্তুবিলাকৰ পৰা সাৱধান হ'ব লাগে। অকল তোমাৰ বাবেই, মানে তুমি আজি কিবা এটা অৰ্ডাৰ দিব পাৰা আৰু এমাহৰ ভিতৰতে 30খন কেটলগ তোমাৰ হাতত থাকিব পাৰে। আৰু জানানে, যদিহে তুমি এনে এজন মানুহ যাৰ বস্তুৰ প্ৰতি লোভ আছে, তেন্তে সেইবোৰ দলিয়াই পেলোৱা, সেইবোৰৰ প্ৰতি চাবলৈও আৰম্ভ নকৰিবা। মই বিশ্বাস কৰোঁ আমি নিজকে ৰক্ষণাবেক্ষণ দিব পৰা ৰাস্তা আছে, কিন্তু মই ভাবোঁ যে আমি লোভৰ বিপক্ষে প্ৰাৰ্থনা কৰাৰ প্ৰয়োজন আছে, কাৰণ আমি এখন ধাতপীয় সমাজত বাস কৰোঁ আৰু মই ভাবোঁ তাৰ কবলত পৰাটো অতি সহজ। বাইবেলত কৈছে যে লোভে লোভীয়া মানুহজনৰ আত্মাটো হৰণ কৰে, আৰু আমি লোভ সম্বৰণ কৰিব লাগে। আৰু বাইবেলত এয়াও কৈছে যে এজন বিশ্বাসী হিচাপে লোভৰ বাবে অনুতপ্ত সহ খ্ৰীষ্টিয়ানৰ লগত বেছিকৈ খাদ্য খাব নালাগে, অমৰণশীলতা আৰু ই আন বস্তুলৈ বিয়পি পৰে, কিন্তু লোভ সেই সূচীত আছে। গতিকে ঈশ্বৰৰ বাবে ই এক গুৰুত্বপূৰ্ণ বিষয় আৰু আমি লোভীয়া হোৱাটো তেওঁ নিবিচাৰে, আৰু তেওঁ আমি
কৃতজ্ঞ হোৱাটো বিচাৰে আৰু সেয়া এক বৃহৎ পাৰ্থক্য। গতিকে সেইবোৰ এটা ভাল প্ৰশ্ন। আমি সদায় আপোনাক শব্দ আগবঢ়াব বিচাৰোঁ আৰু এইটো এটা শব্দই হয় আৰু শব্দটো এয়া আমি সকলো সময়তে কৰি থাকিম। জয়স্মাৰ মণ্ডলী, তোমালোক আমাৰ বাবে কিমান গুৰুত্বপূৰ্ণ তোমালোকে জানিবই নোৱাৰিবা। আমি তোমালোকক প্ৰশংসা কৰোঁ। আমাৰ মন্ত্ৰীমণ্ডলী গোটেই পৃথিৱীতে সম্ভৱ কৰি তোলাৰ বাবে আমাৰ বন্ধু আৰু অংশীদাৰবোৰক ধন্যবাদ জনাইছোঁ। একেলগে আমি ভোকাত ৰোগ খাবলৈ দিওঁ, দুখীয়া কাপোৰ দিওঁ আৰু ধৰ্মৰ বাণী সমগ্ৰ জাতিকে উপহাৰ দিওঁ। বা আমাৰ ৱেবছাইট পৰিদৰ্শন কৰক jmmindia.org। আজিয়েই আৰু প্ৰাৰ্থনাৰ অনুৰোধ কৰিব, আমাৰ তথ্য সম্পদৰ বাবে খবৰ ল'ব, জয়েশৰ সভাৰ সময়সূচী ল'ব আৰু আমাৰ লগত অংশগ্ৰহণ কৰিব, কাৰণ আমি গোটেই পৃথিৱীতে ঈশ্বৰৰ প্ৰেম ভাগ কৰি লওঁ।